ইতিমধ্যে জনাইছো যে অবশেষত কংগ্রেসে ঘোষণা করলে বিহালির প্রার্থীর নাম বিহালি উপনির্বাচনত কংগ্রেসের প্রার্থী হল জয়ন্ত বৰা বিহালির প্রার্থীক লৈ কংগ্রেসের সৃষ্টি হৈছিল মতভেদ বৈঠকৰ পাছত বৈঠকত মিলিত হৈছিল কংগ্রেস নেতৃত্ব বিরোধী সম্মিলিত মৰচাৰ দাবীক অবজ্ঞা কৰি অবশেষত কংগ্রেসে দিলে প্রার্থী নতুন কংগ্রেসী জয়ন্ত বৰা এতিয়া বিহালি উপনির্বাচনৰ কংগ্রেস দলৰ প্রার্থী অবশেষত অল ইন্ডিয়া কংগ্রেস কর্মীয়ে কংগ্রেস কমিটিয়ে আনুষ্ঠানিকভাবে এই কথা ঘোষণা করলে আমার জ্যেষ্ঠ সাংবাদিক বিজু কুমার ডেকা আছে ফোন লাইনত বিজু আরো অধিক তথ্য বিচার আপনার হয় আমি যিখিনি নিউজ এইটিনৰ তৰফৰ পৰা আজি বিয়লি ভাগৰ পৰা যিখিনি তথ্য দিয়া গৈছিল সেই তথ্য শুদ্ধ হিচাপে প্ৰমাণিত হল অবশেষত আচলতে গৌৰৱ গগৈয়ে যিটো বিচাৰিছিল সেইটোৱে প্ৰতিপন্ন হল আৰু এ আই চি চিয়ে যিখিনি গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট মানে তথ্য সংগ্ৰহ কৰিছিল সেইখিনি তথ্যৰ ভিত্তিত আচলতে বিৰোধী ঐক্য মঞ্চ বা বিৰোধী যি মৰ্চা আছিল সেই মৰ্চাৰ যি দাবী সেই দাবীক বাৰে বাৰে তেওঁলোকে অগ্ৰাহ্য কৰাৰ পাছত গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট তেওঁলোকে সংগ্ৰহ কৰিছিল আৰু পৰিশেষত কংগ্ৰেছৰ তৰফৰ পৰা বিহালী সমষ্টিটোৰ উপ নিৰ্বাচনৰ বাবে তেওঁলোকে নিজাববীয়াকৈ তাত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিছিল আমি কৈছিলোঁ যে দুঘণ্টাৰ ভিতৰত দিব বুলি পেলাই আমি 5 বজাত কৈছিলোঁ কিন্তু তেওঁলোকৰ এ আই চি চিৰ যিগৰাকী সাধাৰণ সম্পাদক কে চি বেণুগোপাল তেওঁ কেৰেলাত ব্যস্ত আছিল আৰু তাৰ পৰিপ্ৰেক্ষিতত তেওঁ কেৰেলাৰ পৰা গৈ দিল্লীলৈকে পোৱাতে সময় লাগিছিল আৰু আজি নিশাৰ ভাগতে যে হ'ব সেইটোও পৰিশেষত অলপ অহা কাইলৈকে পাছুৱাই যাব বুলি তেওঁলোকৰ সূত্ৰৰ পৰা কোৱা হৈছিল কিন্তু পৰিশেষত তেওঁ গৈ পাল আৰু তেওঁ চাইন কৰিল কে চি বেণুগোপালে অৱশেষত চাইন কৰিল যে বিহালী সমষ্টিটোত কংগ্ৰেছৰ তৰফৰ পৰা প্ৰাৰ্থী প্ৰদান কৰা হ'ল জয়ন্ত বৰা পৰিশেষত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ল আৰু অহা 13 নৱেম্বৰত যি নিৰ্বাচন অনুষ্ঠিত হ'ব উপ নিৰ্বাচন আৰু বিহালী সমষ্টিত জয়ন্ত বৰা তাৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব এইটো আনুষ্ঠানিকভাৱে এ আই চি চিৰ তৰফৰ পৰা ঘোষণা কৰা হ'ল এই কথাৰ পৰা এটা প্ৰতীয়মান হ'ল যে বিৰোধী ঐক্য মঞ্চ যি 16টাতকৈও অধিক তাত আছিল দল তেওঁলোকে যি দাবী উত্থাপন কৰিছিল যি প্ৰস্তাৱ প্ৰেৰণ কৰা হৈছিল এ আই চি চিৰ তৰফলৈকে সেই গোটেইসমূহ প্ৰস্তাৱক অগ্ৰাহ্য কৰিল আৰু গৌৰৱ গগৈয়ে গ্ৰাউণ্ড জিৰ' ৰিপৰ্টৰ পৰা যিখিনি প্ৰস্তাৱ এ আই চি চিলৈকে পোনপটীয়াকৈ প্ৰেৰণ কৰিছিল সেই প্ৰস্তাৱক স্বীকাৰ কৰা হ'ল আৰু সেই হিচাপত আজি জয়ন্ত বৰাক প্ৰাৰ্থী হিচাপে ঘোষণা কৰা হৈছে বিজু কিন্তু সমান্তৰালভাৱে অসম সন্মিলিত মঞ্চৰ তৰফৰ পৰা এতিয়া প্ৰাৰ্থী কোন হ'ব বিবেক দাসে হ'ব নে অন্য এজনক তেওঁলোকে নিৰ্ধাৰণ কৰিব হয় অসম সন্মিলিত মৰ্চাৰ তৰফৰ পৰা এই মুহূৰ্তত কোনো তথ্য বা তেওঁলোকৰ মন্তব্য জানিব পৰা হোৱা নাই কিন্তু এটা কথা ঠিক আছিল যে News18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা বাৰম্বাৰ কৈ থকা হৈছিল আজি দিনটোৰ দুপৰীয়াৰ 5টা ভাগৰ পৰা যে এই সমষ্টিটোত পোনপটীয়াকৈ কংগ্ৰেছে তাত নিজৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰিব আৰু সেইটো প্ৰতিপন্ন হ'ল আৰু কিছু মুহূৰ্তৰ আগত জয়ন্ত বৰাক তাত প্ৰক্ষেপ কৰা হ'ল আৰু তাৰ পাছত সন্মিলিত মৰ্চাৰ তৰফৰ পৰা কি প্ৰাৰ্থী তাত প্ৰক্ষেপ কৰে যে কাক প্ৰক্ষেপ কৰিব নে নকৰে যে জয়ন্ত বৰাকে তাত সমৰ্থন কৰিব সেইটো স্পষ্ট নহয় কিন্তু এটা কথা ঠিক যে সন্মিলিত মৰ্চাৰ সভাপতি পদটোৰ পৰা আজিৰ দিনটো দুপৰীয়াৰ ভাগত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই পদত্যাগ কৰিবলগীয়া পৰিৱেশৰ সূচনা হ'ল আৰু গৌৰৱ গগৈয়ে যিগৰাকী প্ৰাৰ্থীৰ হৈ উকালতি কৰিছিল বুলি আমাৰ হাতত তথ্য আহিছিল সেইগৰাকী প্ৰাৰ্থীকেই অৱশেষত এ আই চি চি তৰফৰ পৰা প্ৰক্ষেপ কৰা হ'ল আৰু আনুষ্ঠানিকভাৱে ঘোষণা কৰা হ'ল কে চি বেণুগোপালে সাধাৰণ সম্পাদক এ আই চি চিয়ে তাত স্বাক্ষৰ কৰিল মোহৰ মাৰিল যে বেণুগোপালৰ স্বাক্ষৰিত এই পত্ৰত কোৱা হ'ল যে উপ নিৰ্বাচন বিহালী সমষ্টিত কংগ্ৰেছে তাত টিকট দিছে জয়ন্ত বৰাক ধন্যবাদ জনাইছো বিজু